নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডি এল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এটা ডাঙৰ খবৰ, এটা ব্ৰেকিং নিউজ। বন্ধু বান্ধৱীসকল, আজিৰ ডাঙৰ খবৰটো দিছে অসমৰ মাননীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ গুৰুত্ব আৰু কি এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইভ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে অসমৰ স্বাস্থ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এক গুৰুত্বপূৰ্ণ ঘোষণা। আৰু কি ঘোষণা কৰিছিল সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা, অসমতো কৰোণাক প্ৰতিৰোধ কৰাৰ বাবে গ্ৰহণ কৰা হৈছে উপযুক্ত ব্যৱস্থা। মাৰাত্মক এই ভাইৰাছৰ প্ৰতিৰোধৰ বাবে ভাৰত চৰকাৰে গ্ৰহণ কৰিছে বিভিন্ন ব্যৱস্থা। জি এম চি এইচত কেৱল কৰোণা আক্ৰান্ত লোকৰ চিকিৎসা চলিব। 30খন নতুন আই চি ইউ বেডৰ ব্যৱস্থা কৰা হৈছে। এম এম চি এইচত প্ৰসূতি আৰু সংলগ্ন বিভাগৰ বাহিৰে আন সকলো বিভাগ বন্ধ। এম এম চি এইচত কৰোণাৰ চিকিৎসাৰ বাবে 150 বিচনা আৰু 10খন আই চি ইউৰ বিচনা সাজু কৰিছে। ৰাজ্যত মুঠ 6খন চিকিৎসালয় আইচলেছ হস্পিটেললৈ ৰূপান্তৰ কৰা হৈছে। খুনাপুৰত থকা জিলা হাস্পাতাল কেৱল কৰোণা চিকিৎসাৰ বাবে সাজু। নেহেৰু ষ্টেডিয়াম, খৰুখজা ষ্টেডিয়ামত 1000খনকৈ বিচনাসহ কোৱাৰেণ্টাইন কেন্দ্ৰ সাজু। কামৰূপৰ চিঙিমাৰী আদৰ্শ হাস্পাতালত জালুকবাৰী আয়ুৰ্বেদিক হাস্পাতাল কেৱল কৰোণা চিকিৎসাৰ বাবে সাজু। কৰোণাৰ বাহিৰে আন ৰোগী চিকিৎসাৰ দায়িত্ব কাণ পাতি ল'বলৈ ব্যক্তিগত চিকিৎসালয়ক আহ্বান স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ। চাবুৱাৰ টাটা ৰেফাৰেল হাস্পাতালত কেৱল কৰোণাৰ চিকিৎসাৰ বাবে সাজু। দৰিদ্ৰ লোকৰ ব্যক্তিগত চিকিৎসালয়ৰ ব্যয়ৰ চৰকাৰে পৰিশোধ কৰাৰ প্ৰস্তাৱ। এইটো এটা ডাঙৰ খবৰ। যিসকল দৰিদ্ৰ মানুহ আছে, যিসকলে চৰকাৰী চিকিৎসা কৰে, আৰু সেইসকল ব্যক্তি যদি এতিয়া ব্যক্তিগত চিকিৎসালয়লৈ যায়, সেই চিকিৎসালয়ৰ যিটো খৰচ হ'ব সেইটো চৰকাৰে প্ৰতিৰোধ কৰাৰ বাবে প্ৰস্তাৱ লৈছে বুলি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰিছে। বন্ধু বান্ধৱীসকল, এতিয়া আপোনালোকে বিনা পইচাত বা যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা মানুহ আছে, যদি তেখেতসকল এতিয়া হস্পিটেললৈ যাবলগীয়া হয়, যদি চৰকাৰী হস্পিটেলত যাব নোৱাৰে বা চৰকাৰী হস্পিটেল বৰ্তমান কৰোণা ভাইৰাছৰ কাৰণে সাজু কৰি ৰখা হৈছে আৰু তাত যাব নালাগে, আপোনালোক ব্যক্তিগত হস্পিটেললৈ যাওক। ব্যক্তিগত হস্পিটেললৈ গ'লে আপোনাৰ যিটো খৰচ সেইটো চৰকাৰে বহন কৰিব বুলি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক প্ৰস্তাৱ গ্ৰহণ কৰিছে বুলি ইতিমধ্যে সদৰি কৰিছে। তো বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু এইখিনি আছিলে। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰক আৰু সকলোকে জানিবলৈ সুযোগ দিয়ক। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি মোৰ চেনেলটোত আপোনালোক নতুনকৈ আহিছে বা মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যন পোৱাৰ বাবে কাষত থকা ঘণ্টা বটনটো টিপি দিয়ক, কিয়নো আমি এনেকুৱা ধৰণৰ আপডেট আপোনালোকলৈ লৈ আহি থাকোঁ। গতিকে ঘণ্টা বটনটো টিপিলে আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যাব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো আজিলৈ ইমানেই। থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।